ৰবাৰ্ট কিয়োছাকি যেতিয়া সৰু হৈ আছিল তেতিয়া তেওঁ দেউতাকক কৈছিল যে দেউতা মই ডাঙৰ হৈ এজন ধনী মানুহ হ'ব বিচাৰোঁ, ইমানেই ধনী হ'ব বিচাৰোঁ যে মই পইচা ইনকাম কৰিবলৈ যাতে কোনো কামেই কৰিব লগা নহয়। ৰবাৰ্টৰ কথা শুনি তেওঁৰ দেউতা অত্যন্ত সুখী হয় আৰু ক'লে যে তুমি ভালদৰে মন পুতি পঢ়া শুনা কৰা আৰু কলেজৰ পৰা ডিগ্ৰী এটা লৈ ভাল এটা চাকৰি কৰিবা, মোৰ বিশ্বাস আছে তুমি ডাঙৰ হৈ নিশ্চয় ধনী হ'ব পাৰিবা। তেতিয়া ৰবাৰ্টে দেউতাকক ক'লে যে দেউতা তুমিওতো চাকৰি কৰি আছা, তেন্তে তুমি কিয় ধনী হোৱা নাই? ৰবাৰ্টৰ কথা শুনি তেওঁৰ দেউতাকে আৰু একো উত্তৰ দিব নোৱাৰিলে, কাৰণ তেওঁ নিজেই নাজানে যে ধনী হ'বলৈ কি কৰিব লাগে। এনেকুৱা কেৱল ৰবাৰ্টৰ ক্ষেত্ৰতে নহয়, পৃথিৱীৰ 99% লোকৰ লগতে এনেকুৱাই হয়। তেওঁলোক ধনী হ'বতো বিচাৰে, কিন্তু ধনী হ'বলৈ কি কি কৰিব লাগে তাৰ বিষয়ে কোনেও ক'ব নোৱাৰে আৰু এটা সঠিক ৰাস্তা দেখুৱাই দিব নোৱাৰে। কিন্তু ধনী ব্যক্তিসকলে ইয়াৰ ওপৰত সৰুৰে পৰাই গুৰুত্ব দিবলৈ আৰম্ভ কৰে। তেওঁলোকে ল'ৰা ছোৱালীক সৰুৰে পৰাই ফাইনেন্সিয়েল ফ্ৰীডম পাবলৈ বিভিন্ন ধৰণৰ লেচনছ দিবলৈ আৰম্ভ কৰে, যাৰ ফলত তেওঁলোক ভৱিষ্যতে একো একোজন ধনী ব্যক্তি হ'ব পাৰে আৰু সেইকাৰণে ধনীসকলৰ পইচা সদায় বৃদ্ধি হৈ গৈ থাকে। আনফালে দুখীয়াসকলে সদায় ল'ৰা ছোৱালীক এইটো শিকায় যে পইচাই কেতিয়াও তোমাক সুখ আনি দিব নোৱাৰে, সেইকাৰণে বেছিকৈ পইচা উপাৰ্জনৰ কথা তুমি ভাবিব নালাগে, কাৰণ বেছিকৈ পইচা পালে মানুহ লোভীয়া হয় আৰু অহংকাৰী হয়, গতিকে আমি বৰ্তমান যেনেকৈ আছোঁ তেনেকৈয়ে ভাল। কিন্তু ধনী ব্যক্তিসকলে নিজৰ ল'ৰা ছোৱালীক এইবোৰ কথা কেতিয়াও নকয়, বৰঞ্চ তেওঁলোকে ল'ৰা ছোৱালীক জীৱনত পইচাৰ ইম্পৰ্টেঞ্চৰ বিষয়ে বুজাই কয় যে পইচা এনেকুৱা এটা বস্তু যিয়ে তোমাৰ ইচ্ছা অনুসৰি জীৱনটো উপভোগ কৰিবলৈ সহায় কৰে। তুমি লাইফত যিয়েই কৰিব নোযোৱা সকলো ক্ষেত্ৰতে পইচাই তোমাক সহায় কৰিব, কাৰণ খোৱাৰ পৰা শোৱালৈকে সকলো ক্ষেত্ৰতে পইচাৰে প্ৰয়োজন। পইচা নাথাকিলে না তুমি খাব পাৰিবা, না ভালকৈ পঢ়িব পাৰিবা, না বেমাৰ হ'লে চিকিৎসা কৰিব পাৰিবা। প্ৰতিটো ক্ষেত্ৰতে পইচাৰৰে প্ৰয়োজন। ধনীসকলে পইচা জীৱনত কিমান ইম্পৰ্টেণ্ট সেইটো ভালদৰে বুজি পায় আৰু সেইকাৰণে নিজৰ ল'ৰা ছোৱালীকো পইচা উপাৰ্জনৰ কাৰণে প্ৰয়োজনীয় শিক্ষা প্ৰদান কৰাৰ লগতে প্ৰেৰণা যোগায়। যদি মই আপোনাক প্ৰশ্ন এটা সোধোঁ আপোনাৰ কাৰণে আটাইতকৈ ভয় লগা বা ৰিস্কি কাম কি হ'ব পাৰে, তেতিয়া আপুনি 100% ক'ব যে নতুনকৈ ব্যৱসায় আৰম্ভ কৰা নাইবা কোনো কামত ইনভেষ্টমেণ্ট কৰা কামটো আপোনাৰ বাবে চবতকৈ ৰিস্কি হ'ব। কিন্তু ফাইনেন্সিয়েল এক্সপাৰ্টৰ মতে চবতকৈ ৰিস্কি কাম হ'ল এটা চাকৰিৰ ওপৰতেই গোটেই জীৱন নিৰ্ভৰ কৰা, এটা ইনকামৰ ওপৰতেই গোটেই জীৱন নিৰ্ভৰশীল হোৱাটো লাইফৰ আটাইতকৈ ৰিস্কি কাম বুলি কৈছে। কিন্তু মানুহে এইটোৱেই আটাইতকৈ সহজ আৰু সুৰক্ষিত বুলি ভাবে, কাৰণ 80-90% মানুহে কেৱল চাকৰিৰ ওপৰতেই নিৰ্ভৰশীল হয়। কিন্তু যিসকল সফল আৰু ধনী ব্যক্তি তেওঁলোকে প্ৰথমে সৰু সৰু কেইবাটাও ব্যৱসায় নাইবা ইনকাম চ'ৰ্চ বনাবলৈ আৰম্ভ কৰে আৰু এনেদৰে আৰম্ভণিতে কিছু পৰিশ্ৰম কৰি নিজৰ বাবে কেইবাটাও ইনকাম চ'ৰ্চ বনাই লয় আৰু লাহে লাহে পিছলৈকৈ তেওঁ কোনো কাম নকৰিলেও অনায়াসে তেওঁৰ উৎসসমূহৰ পৰা পেছিভ ইনকাম পাবলৈ ধৰে। অৰ্থাৎ তেওঁলোকে প্ৰথমে অলপ কষ্ট কৰি নিজৰ সময় আৰু মূলধনক ইনভেষ্ট কৰে আৰু পিছলৈ সেই মূলধনখিনিয়েই তেওঁৰ বাবে কাম কৰি দি থাকে আৰু তেওঁক ৰেগুলাৰ ইনকাম দি থাকে। সেইকাৰণে কোৱা হয় ধনীসকলে পইচাৰ কাৰণে কাম নকৰে, পইচাই তেওঁলোকৰ কাৰণে কাম কৰে আৰু ইয়াকেই এছেটছ বুলি কোৱা হয়। যদি আপুনি এছেট কি বস্তু নাজানে তেন্তে চমুকৈ বুজি লওক যে যিটো কামে বা যিটো বস্তুৱে আপোনাৰ পকেটলৈ পইচা লৈ আহে বা আপোনাক উপাৰ্জন কৰি দি থাকে সেই কামটো বা সেই বস্তুটোক এছেট বুলি কোৱা হয়। ইয়াৰ বাবে আপুনি ওৱান টাইম পইচাক ইনভেষ্ট কৰিব লাগে আৰু লাইফ টাইম আপোনাৰ ইনকাম হৈ থাকে। সেইকাৰণে পৃথিৱীৰ যিমানবোৰ ধনী ব্যক্তি আপুনি দেখিব তেওঁলোকে সদায় নিজৰ বাবে প্ৰথমে এছেটছ বনাবলৈ আৰম্ভ কৰে। তেওঁলোকে নিজৰ মূলধনখিনিৰে অলাগতিয়াল বস্তু যেনে দামী কাপোৰ, দামী জোতা, দামী গাড়ী ইত্যাদিত খৰচ নকৰি বিভিন্ন ধৰণৰ এছেটছ যেনে ৰিয়েল এষ্টেট, ষ্টকছ, বন্ডছ, বিজনেছ নাইবা স্কিল ডেভেলপমেণ্ট ইত্যাদিত ইনভেষ্ট কৰে। যদি আপুনি 2030 চনৰ আগতেই নিজকে এজন ধনী ব্যক্তি বনাব বিচাৰিছে তেন্তে মই আজি আপোনাক 5টা এনে কামৰ বিষয়ে ক'বলৈ গৈ আছোঁ যিকেইটা কাম কৰিলে আপুনি অহা 5 বছৰৰ ভিতৰত এজন ফাইনেন্সিয়েলি ফ্ৰী ব্যক্তি হ'ব পাৰিব। তাৰ আগতে যদি এতিয়ালৈ আপুনি মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এতিয়াই ছাবস্ক্ৰাইব কৰি লওক আৰু লাইক এটি দিলে বুজি পাম যে আপুনি 2030ৰ আগতেই ধনী হ'ব বিচাৰে। চ' লেটছ বিগিন। নাম্বাৰ 1 কাম হ'ব ব্ৰেণ্ড ভেলু। যদি মই আপোনাক দুযোৰ জোতা দেখুৱাওঁ, এযোৰ নৰ্মেল আৰু এযোৰ হ'ল নাইকি, তেনেহ'লে আপুনি কোনযোৰ ল'ব বিচাৰিব? আপুনি চিধাই নাইকি জোতাযোৰ ল'ব বিচাৰিব, কাৰণ নাইকিৰ কোৱালিটি আৰু ব্ৰেণ্ডৰ বিষয়ে সকলোৱে জানে, সেইবাবে আপুনি নাইকিযোৰকে পচন্দ কৰিব। ঠিক সেইদৰে আপুনিও আপোনাৰ লাইফত নিজৰ বাবে এটা ব্ৰেণ্ড বনাই ল'ব লাগিব। বৰ্তমান আধুনিক যুগত ব্ৰেণ্ড বনাবলৈ বিভিন্ন ধৰণৰ প্লেটফৰ্ম আপোনাৰ মোবাইলতে পাব। ইউটিউব, ফেচবুক, ইনষ্টাগ্ৰাম, গুগল ইত্যাদি বিভিন্ন ধৰণৰ ছ'চিয়েল মিডিয়া প্লেটফৰ্ম আছে য'ত আপুনি অতি সহজে নিজৰ স্কিলৰ সহায়ত নিজৰ ব্ৰেণ্ড ভেলু বঢ়াব পাৰে। জুবিন গাৰ্গক যদি আপুনি এখন মঞ্চত গান পৰিৱেশন কৰিবলৈ মাতিব লাগে তেন্তে 7-8 লাখ টকা আপুনি তেওঁক দিব লাগিব। তেওঁ নিজৰ গানৰ স্কিলৰ জৰিয়তে নিজৰ ব্ৰেণ্ড ভেলু ইমানেই বঢ়াইছে যে মানুহে 7-8 লাখ টকা দিও তেওঁক গীত পৰিৱেশন কৰিবলৈ আমন্ত্ৰণ কৰে। ঠিক সেইদৰে ডিম্পু বৰুৱাৰ কথা যদি কওঁ, এটা সময় আছিল কোনেও ডিম্পু বৰুৱাক চিনি পোৱা নাছিল বা নামেই হয়তো শুনা নাছিল আৰু আজি সেই ডিম্পু বৰুৱাই ইউটিউবত নিজৰ স্কিলৰ জৰিয়তে মানুহৰ মাজত নিজৰ ব্ৰেণ্ড ভেলু বঢ়াবলৈ সক্ষম হৈছে। আজি যদি আপুনি এখন শ্বপিং মল নাইবা দোকান এখন উদ্বোধন কৰিবলৈ ডিম্পু বৰুৱাক মাতে তেন্তে তাৰ বাবে আপুনি পইচা দিব লাগিব আৰু এইটো হৈছে তেওঁৰ ব্ৰেণ্ড ভেলু।
গতিকে এতিয়া বুঝি পালে ব্রেন ভ্যালু কিমান ইম্পর্টেন্ট। দুই নম্বর কামটো হৈছে নিজকে সময় দিবলৈ শিকা। আমেরিকার বিখ্যাত ধনী ইনভেস্টর ওয়ারেন বাফেটে কৈছে যে আপোনাৰ আটাইতকৈ ডাঙৰ ইনভেষ্টমেণ্ট হৈছে নিজকে নিজক ইনভেষ্ট কৰিবলৈ শিকা। কাৰণ যিমানে আপুনি নতুন নতুন বস্তু শিকাত নিজক ব্যস্ত ৰাখিব সিমানেই ভৱিষ্যতে আপুনি ইনকামো কৰিব পাৰিব। আপুনি ধনী হ'ব বিচাৰিলেই নহ'ব, আপুনি ইনভেষ্ট কৰিব বিচাৰিলেই নহ'ব যেতিয়ালৈকে আপুনি নিজক সময় দিবলৈ নিশিকে আৰু যেতিয়ালৈ আপুনি ফাইনেন্সিয়েল লিটাৰেচিৰ বিষয়ে নিশিকে তেতিয়ালৈকে আপুনি ধনী আৰু ছাকচেছফুল হ'ব নোৱাৰে। সেই কারণে প্রথমে নিজক ইনভেস্ট করবলে শিকিব লাগে। তার কারণে আপনি বিভিন্ন ধরনের ডাঙর ডাঙর সাকসেসফুল ব্যক্তির ফাইনেন্সিয়াল বুক সমূহ পড়ব পড়ে আর যদি কিতাব পড়বলে বেয়া পায় তেন্তে এনে ধরনের কিতাবর সামরি মোর এই চ্যানেলটির জড়িয়তেই পাব আর আপনি শুই শুয়েই শুনব পাৰিব। ডেসক্রিপশনত ইয়ার লিঙ্ক দিয়া আছে, এবার চাই লব। তিনি নম্বর কামটো হৈছে ডিজিটাল এসেট বনাবলে শিকা। কোনোবা এজন সাকসেসফুল ব্যক্তিক যদি সোধে যে আপুনি ইমান সফল কেনেকৈ হৈছে তেতিয়া তেওঁ এইটোৱে ক'ব যে যদি আপুনি মানুহক তেওঁলোকৰ বাবে প্ৰয়োজনীয় সুবিধাসমূহ কৰি দিব পাৰে নাইবা তেওঁলোকে বিচৰা বস্তুসমূহ অতি সহজে দিব পাৰে অৰ্থাৎ যদি আপুনি কাৰোবাক ভেলু দিব পাৰে তেন্তে আপুনি যিমান ইচ্ছা সিমান পইচা উপাৰ্জন কৰিব পাৰে আৰু সফল হ'ব পাৰে। এতিয়া ডিজিটেল এছেটৰ জৰিয়তে আপুনি কেনেকৈ সফল হ'ব পাৰিব? ধৰি লোৱা হ'ল আপুনি খুব ভালকৈ প্ৰবন্ধ বা গল্প বা যিকোনো টপিকৰ ওপৰত লিখিব জানে, গতিকে আপুনি সেইবোৰ ব্লগ হিচাপে বিভিন্ন ৱেবছাইটৰ জৰিয়তে পাব্লিছ কৰিব পাৰে আৰু তাৰ পৰা উপাৰ্জন কৰিব পাৰে। যদি আপুনি ভালকৈ কাপোৰ বব জানে আৰু কাপোৰসমূহ বিক্ৰী কৰিবলৈ আপুনি অসুবিধা পাইছে তেন্তে আপুনি ড্ৰপ শ্বিপিঙৰ জৰিয়তে নিজৰ প্ৰডাক্টসমূহ বিক্ৰী কৰিব পাৰে, যেনে এমাজন, ফ্লিপকাৰ্ট ইত্যাদি নিজৰ প্ৰডাক্টসমূহ অনলাইনৰ জৰিয়তে বিক্ৰী কৰি আপুনি ঢেৰ পইচা উপাৰ্জন কৰিব পাৰে। চাৰি নম্বৰ কামটো হৈছে যেতিয়াই পাৰে তেতিয়াই ৰিয়েল এষ্টেটত ইনভেষ্ট কৰিব লাগে। মাটি, বাৰী, ঘৰ ইত্যাদি একেলগে ৰিয়েল এষ্টেট বুলি কোৱা হয়। পৃথিৱীৰ 80% কোটিপতিয়ে ৰিয়েল এষ্টেটত ইনভেষ্ট কৰে, কাৰণ বৰ্ধিত মূল্যবৃদ্ধিৰ সময়ত যদি আপুনি লক্ষ্য কৰে তেন্তে মাটিৰ দাম প্ৰতি বছৰ 20% বেছি বাঢ়িবলৈ ধৰিছে আৰু ভৱিষ্যতেও ইয়াৰ দাম বাঢ়িয়েই থাকিব। কাৰণ পৃথিৱীত যিমানবোৰ লিমিটেড বস্তু আছে সকলোৰে সদায় ভেলু বৃদ্ধি হৈ গৈ থাকে। যিমানে জনসংখ্যা বৃদ্ধি হৈ গৈ থাকিব সিমানে মাটিৰ দাম আৰু অধিক বাঢ়ি গৈ থাকিব। সেইকাৰণে যিমান পাৰে মাটি কিনিব কিন্তু বিক্ৰী নকৰিব। আৰু পাঁচ নম্বৰ কামটো হৈছে ষ্টক মাৰ্কেটত ইনভেষ্ট কৰিবলৈ শিকা। ষ্টক মাৰ্কেট এনেকুৱা এটা বস্তু যিয়ে আপোনাক লং টাইমত আপোনাৰ ইনভেষ্টমেণ্টৰ পইচাখিনি বহুত গুণ বঢ়াই দিব পাৰে বা বহুত গুণ প্ৰফিট দিব পাৰে। কিন্তু ইয়াত ইনভেষ্ট কৰাৰ আগত ইয়াৰ বিষয়ে ভাল এজন এক্সপাৰ্টৰ পৰামৰ্শ লোৱাটো অতি প্ৰয়োজন। এই পাঁচটা কাম যদি আপুনি আপোনাৰ লাইফত কৰিব পাৰে তেন্তে অহা পাঁচ বছৰত আপুনি এজন ধনী ব্যক্তি হ'বলৈ কোনেও আপোনাক ধৰি ৰাখিব নোৱাৰে। ভিডিঅ'টি ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটি ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।